Hey, good morning. আজি আছে খতমৰ দোৱা তাৰপিছত ওচৰতে আজি বৰমা এটা ঢুকাইছে মানে ইয়াতে আৰু তো তাতে চব জানাজাত গৈছে মানুহ আৰু মুদ্ৰা চাবও যোৱা নাই মই বাৰু পোৱাও নাই মই চিনিও নাপাওঁ বৰমাইটো ওচৰতে আৰু তো ভাইটিও যোৱা নাই ভাইটি প্ৰেগনেণ্ট কাৰণে যোৱা নাই আৰু মই এনেই যোৱা নাই ঘৰ ৰখি আছোঁ মই ভাইটিক ৰখি আছোঁ আমি দুটাই খোৱাই নাই বাৰু আৰু কোনেও খোৱা নাই সিহঁতে চাহ খাইছে মই বাৰু চাহে নাখাওঁ সেইকাৰণে অকণ পানী খালোঁ শিলিকা এটা খালোঁ খাই কিনে এতিয়া ৰখি আছোঁ আনিলে জানাজাৰ পৰা অহাৰ পিছত খাম আৰু গোটেইকেইটা আৰু ডাঙৰ ককাইটি আৰু বাইটিও আহিব আজি ঘৰত তো দুৱা ৰাতি আছে বাৰু কিন্তু সেই প্ৰস্তুতি চলাই আছে বাই ঘৰ চাফা কৰি আছে পূৰা ঘৰ ঝাৰু মাৰি আছে মই বাৰু বাকী চব চাফা কৰি থৈ আহিলোঁ গা মূৰটো ধুই ল'ম সোনকালে বনোৱাৰ আগত তাৰপিছত পাৰাখিনি দেখাই আছোঁ আৰু যিখিনি পাৰি মানে পাহৰিয়ে যাওঁ মেইন কথাটো হৈছে মই পাহৰি যাওঁ ভিডিঅ' বনাবৰ কাৰণে কামৰ ধান্দাত যেতিয়া কামত লাগিব লাগে ভিডিঅ' শ্বুট কৰাৰ কথাটো একদম পাহৰি যাওঁ সেইকাৰণে এটাই ফাৰ্ষ্ট ভ্লগ দিছিলোঁ আৰু দিয়া হোৱাই নাই মানে সেইটো বস্তু চাই লওঁ যদি পচিবল হয় দি দিম আজি এয়া ভাইটি আহি গ'ল ডাঙৰ ভাইটি তাৰপিছত মাজত আম্মা আৰু এইজনী মাজু বাজনী একদম কামিয়া লাগি কাম কৰি আছে আম্মা ভাইটি তিনিও বহুত কাম কৰি আছে পূৰা আৰু এয়া ককাইটি গাড়ী কিবা ঠিক কৰি আছে মই ভিডিঅ' বনাই আছোঁ ফটো উঠি আছোঁ অকণমান ষ্টাইল মাৰি আছোঁ এতিয়া মোৰ কাম নাই যে ৰাতি বাৰু বনাম মই তৰকাৰী কিন্তু এতিয়া আৰু ভিডিঅ' বনোৱা ডিপাৰ্টমেণ্টটো মই এইবিলাক কাম কৰি বহুত ভাল পাওঁ সিহঁতক জ্বলাই থাকোঁ মাজে মাজে কামৰ মাজে মাজে আহি তাৰপাছতে আৰু হাই এনজয় মটন পুৰা ধোঁৱা এয়া যে মই বাহিৰত ওলাই আহি আছোঁ ইমান স্পীডত মানে গোটেইবিলাক বাহিৰত গৈ হাঁহৰ মাংস বনাই আছে আৰু মই ভিতৰত অকলে ভাত আৰু বাকীবিলাক তৰকাৰী বনাই আছোঁ সেইকাৰণে মই দৌৰি সিহঁতৰ ওচৰৰ পৰা আছোঁ বাৰে বাৰে ভাইটি কৈছে মই এইটো ডিপাৰ্টমেণ্টত নাই দিয়ক দে আজি দিছোঁ দে আৰু অফাৰ নমুনা গৰম মছলা জমা দিবি মই একো দেখাই নাপাম এইটো লৈ কিনে Hello. We are having a good picnic in the month of November. হাহেৰে হাহেৰে Ahere with duck curry or roast, whatever you say. এটা ক্লাছ হ'ব কে চব উঠাইছো মই দাদা কাইটি এনে বগাৰ টচ মাৰি দিছো আমাৰ পোহৰ দিছে এটা আম্মা আৰু এইটো অলপ দেৰি নাভাজে বহুত দেৰি ভাজে এইটো কি যে সেই জালুক দি চেফ ভাজিয়ে থাকে খোৱা বোৱা হৈ গ'ল বাৰু বাহঁতো গ'ল ককাইটি বা গ'ল আৰু এতিয়া আমি শুই যাম আৰু খোৱা লোৱা দেখুওৱা নহ'ল বহুত ভাগৰ লাগিছে গুড নাইট